क्या हुआ है? हम खाए बना ली इसे दे दो अमृत समृत नहीं गुड मॉर्निंग एवरीवन वेलकम बैक टू अनदर डेली ब्लॉग आमी कोलकाता ले उलाइसु मंडर मॉर्निंग विदाई दी पुआली किटा भूक लागिसे माने ब्रेकफास्ट नकरा के उलाइसु आमी अलग जाम भाबिसिलो हागर पारत किंतु समय न होल आमार उठिरो पेकिंग चेकिंग करि जवान होल आर विदाई एडीबी कैनवास ने कनोर कनोर न एडीबी कैनवास যাত্রা আরম্ভ শুভযাত্রা আ যাও বাই বাই দেখা নাই हम लोगों ने तो भी जा सकते हैं बोल रहा था वो अच्छा बीच है क्या है और एक बीच रिजॉर्ट ना बोल रहा था गाड़ी वाला कल बोल रहा था ये भी अच्छा वाटर पार्क रास्ता तो एक हो गया भैया गुड सर उन भी एक खा बोला ना पहले को क्या कहते बिस्कुट नहीं दिले खाने का मन था তুমি নতুন হম লোক ইয়ানি খা রা হার টাইম পুরা ফ্যামিলি ফটো লাগাই কলকাতা জানা খানা খাবলা নামিছো ইখনত ইয়াতে আইচক্রিম খালো আমি ইয়াতে ঘোষ বুলি কয় কলকাতা গৈ আছো খাই লওঁ নটা বাজি গ'ল নহলে দেরি হব কারণ তাত পাই পিনি আমি আৰু ৰুমত নৰম ইমান খাই নেকি চাহ
আমি যিখন রিজর্টত আসলো এডিবি ক্যানভাস ইমানে ডাঙৰ আছে গুটি রিজর্টখন কিবা ফুরায়ে নহল তাকে কথা পাতি পাতি গৈ আছো এয়া কথা পাতি পাতি গৈ থাকোতে কেতিয়ানো কলকাতা পালোগে গমে নাপালো চারি ঘন্টা মান লাগে যাওঁতে বৰ আমনি লাগিছিল এতিয়া একেলগে আহিছো যে পটককে পাই যোৱা যেন লাগিলে পিছে এতিয়া প্ৰকাশৰ কলেজ মানে আই এছ আৰ টি পঢ়িছিলে তাতে গেষ্ট হাউচ আমি বুক কৰি ৰাখিছো কলকাতা পাই গলোহি আমাৰ পোৱালিকেইটা উঠি গল গোটেইকেইটা পোৱালি উঠিলে আহি গলো আমি পাই গলো প্রকাশৰ কলেজৰ গেষ্ট হাউচতে আমি থাকিম আজি আই এছ আৰ ন সি আই এছ আৰ পঢ়িছিলে তাৰে গেষ্ট হাউচতে আমি থাকিম এতিয়া আমি এতিয়া বাজেট কমাইছো মানে রুম আসলে তিনটা বুক করা আছিলে তো ইহঁতি সুধিবলৈ গ'ল বোলো প্ৰথমতে চাই আহ মানে এনেই গেষ্ট হাউচবিলাক ভালেই থাকে ক'ৰবাত ক'ৰবাত আকৌ খুব বেছি মানে থাকিব পৰা কণ্ডিশ্যনৰ নাথাকে তাৰমানে তো সেইকাৰণে প্ৰথমতে বোলো চাই আহ যদি থাকিব পৰা হয় তেতিয়া তাৰমানে থাকিম আৰু ইহঁতি চালেগৈ তাৰমানে ৰুমকেইটা ধুনীয়া হয় দুটা ৰুম মানে দিছে আমাক আমাক লাগিছিলে তিনিটা মানে তো এতিয়া কৈছে যে চাওঁ যদি হয় তাৰমানে আৰু এটা ৰুম দি দিব আৰু যদি নাপাওঁ ধৰক দুটা ৰুমতো আমি এডজাষ্ট হৈ যাব তথাপিও এয়া ইহঁতি ৰুমকেইটা চাই আহিলে প্ৰথমতে মানে চাইছে ডিচাইড কৰিম তাৰপাছত ক'ত থাকিম আৰু এতিয়া ভালেই দেখিলে তাতে ৰ'লোঁ আমি ধুনীয়াকৈ হোম চাৰিটা গেষ্ট হাউচ কিন্তু ধুনীয়া চাফ চিকুণকে ৰখা এনেকে আমি দুটা ৰুম লৈছো আৰু আৰু এটা হলে মানে পাছত লৈ ল'ম কিন্তু বৰ্তমান এইটো এটা আৰু এটা দিছে ৰুম ল'লোঁ ড্ৰেছো চেঞ্জ কৰিলোঁ এয়া ভণ্টিৰ লগৰ আহিছিলে এই ফোন কৰিলে তেওঁক লগ কৰিবলৈ আহিছিলে মানে এই পূজা দেখুৱাম বুলিয়েই ওলাই আহিছিলে সিহঁতি কিন্তু আমি যে ইমানখিনি আছোঁ সিহঁতি গম নাপায় তো সিহঁতক বিদায় দি এতিয়া আমি ওলাই যাওঁ আমি কেব চিট খাবলৈ কাৰণে যাওঁ একদম কাষতে লাগি আছে চিটি চেণ্টাৰ মলখন ওলাই আহি একদম পূজা পূজা লাগি গৈছে ছোৱালীবিলাকে শাৰী ল'ৰাবিলাকে কুৰ্তা পাইজামা পিন্ধি আহিছে আমি ইয়াক কেব চিতে সোমালোঁ লাঞ্চ কৰিবলৈ বুলি ৰাইচ বাউল কিবাকিবি এনেকৈ এসোপামান অৰ্ডাৰ দি ল'লোঁ কল্ড ড্ৰিংকছ চল্ড ড্ৰিংকছ চব দিলোঁ মানে একদম ভৰ পেট খাই ল'লোঁ আৰু আৰু জেগা নাই মানে লাষ্টত থাকিও গ'ল আকৌ পেকেট কৰি পিনি লৈ লৈছোঁ ৰাস্তাত খাম নহ'লে কি হ'ব হ'ব আৰু লৈ লৈছোঁ মুঠতে নষ্ট কৰি পেলাই দিবলৈ মন যোৱা নাই পেকিং কৰি লৈ ল'লোঁ তো এতিয়া আমি গাড়ী বুক কৰোঁ আমি প্লেন কৰিছোঁ যে এতিয়া আমি হাওৰা ব্ৰিজ চাবলৈ যাম প্ৰকাশে গাড়ী বুক কৰিছে আহি আছে এইটো দেখিছেনে পেকেট কৰি লৈ লৈছোঁ গাড়ী আহি গ'ল এতিয়া দুটা পাৰ্টত যাম আৰু মাহীয়েকৰ লগত ইহঁতকেইটা ওলালেই আৰু আমি বেলেগকৈ ওলালৰ পৰা ওলালোঁ এতিয়া আমি গৈ আছোঁ কিবা ভিক্টোরিয়া মেমোরিয়ালটা বন্ধ পূজার কারণে বাহিরের পর চাব লাগিব তো বাহিরের পর ভিক্টোরিয়া মেমোরিয়াল চাই লাভ নাই তো আমি বেলেগ কোবাত গৈ আছো ইহতিহে জানে আর তাঁতর গাড়ি সেয়া আমার গাড়ি তো দুটা ভাগত গৈ আছে একেখনতে নুজুড়েগি আর বেশি ডাঙর গাড়িটো তো নাই এনেকা বিলাকে আছে ইয়াতে আর্টিকা আছে টিকাটো অলপ ৰং ইনফৰ্মেশ্যন পাই গ'লোঁ যে ভিক্টোৰিয়া মেমৰিয়েল বন্ধ থাকিব সেইকাৰণে আমি প্ৰথম গ'লোঁ হাওৰা ব্ৰিজ চাবলৈ কিন্তু খোলা আছে দেই ভিক্টোৰিয়া মেমৰিয়েল ইহঁতিও পালেহি আমিও পালোহি কি জেগা আই ডণ্ট ন' বন্ধ
প্রকাশ তো বাৰু ইয়াতে পঢ়া, পলিও মানে বহুত বাৰ আহিছে কলকাতা পরীক্ষা দিবলে বলিও, তো তাইও মানে ভালকে কলকাতা চিনি পায় এইবিলাক ফুরায়, তো ইহতি জোরে লৈ গৈছে, আমি গৈ আছো আৰু। আৰু ইয়া দেখিছে না মধুৰি ইমান ভাল খাবলে নহয়, আমি কিনি ললো। এতিয়া মানে আমি ফেরিত পার হব লাগিব, তো তারে টিকেট চিকেট করা হয়ে গল, এতিয়া আমি ফেরি ঘাটলে গৈ আছো, অল্প রব লাগিব আহিব আৰু। ফেরি মেমোরিয়াল বন্ধ বলি নগলো, আমি এতিয়া হাওড়া ব্রিজ চাবলে আহিছো, ফলে আমি এতিয়া ভুটভুটি পার হৈ যাম। তো এয়া ইয়াতে ঘাটত ৰৈ আছো ফেৰি অহালৈকে। মধুৰি খাই খাই ইমান টেষ্টি নহয়, একদম মানে কি বুলি ক'ম, চনকা টাইপ, তাৰমানে মধুৰিটো একদম চনকা, চনক চনককৈ তাৰমানে কামুৰিব পাৰি, ইমান ভাল লাগিলে নহয় খাই। তো ফটো দুকপিমানো তুলি ল'লোঁ। পিছে ইয়াত কি হৈছে জানে নাই, ৰৈ থাকোঁতে মানে ইমান অশান্তি পাইছোঁ মই, মানে আমাৰ লুকটো অকণমান বেলেগ হৈ যায় ন, মানুহবিলাকে মানে একদম গম পোৱাকৈ চাইছে, তাৰমানে গম পোৱাকৈ যে মোকে চাইছে, মানে মই গম পাই গৈছোঁ, তাৰমানে সেনেকৈ চালেও মানে অশান্তি এটা লাগে ন, একদম মানে মোৰ বিৰক্তি লাগি গ'লগৈ। তো এয়া এতিয়া গৈ আছোঁ, কিন্তু ইমান ভিৰ নহয় ফেৰীত, আপোনালোকক কি ক'ম আৰু, মোৰ লাগিছে মানে কেলৈ আহিলোঁ সেনেকৈ। তো ইহঁতি মানে ভাবিলে যে এখন পাৰ হ'লে মানে আমি সেই ব্ৰিজখন ভালকৈ দেখা পাম, আৰু প্লেন আছিলে মানে সিফালে গৈ হাওৰা ব্ৰিজৰ ওপৰেদি কেব এখন বুক কৰি আকৌ এইফালে ভিক্টৰিয়া মেমৰিয়েললৈ অহাৰ, কিন্তু মানে সেইবিলাক কৰিবলৈ নহ'ল আৰু, ভাবিলোঁ যে আকৌ এইফালে ঘূৰি আহিলেই সোনকালে পামহি, মানে আকৌ ফেৰি লৈ পিনিয়ে ঘূৰি আহিলোঁ আমি, তো তেনেকৈ সোনকালে হ'ব বুলি, কাৰণ পূজা যে য'তে ত'তে মানে ট্ৰেফিক লাগি আছে সেইকাৰণে। সময় আছে বুলি কৈছে, তেতিয়া আমি ভিক্টোরিয়া মেমোরিয়ালত যাম। কেনেকুৱা ভিৰ চক, আমাৰ নহয় বেলেগ ঘাটলৈ যাব, আমি যাম বাবুঘাট, কিন্তু মানুহৰ ভিৰটো চকচোন কেনেকুৱা। যেনে তেনে ভিৰৰ মাজতে ফেৰীত উঠি যেনিবা আমি বাবুঘাট পালোহি। এতিয়া বাবুঘাটৰ পৰা আকৌ দুখন কেব কৰি এতিয়া আমি গৈ আছোঁ ভিক্টোৰিয়া মেমৰিয়েললৈ বুলি। একদম খৰখেদা হৈছে, কাৰণ ভিক্টোৰিয়া মেমৰিয়েল বন্ধ কৰিবৰ কাৰণে আৰু বেছি সময় নাই, মানে আমাৰ হাতত আধা ঘণ্টামানৰ এটা সময় আছে। তথাপি বোলো কলকাতা আহিলোঁ যদি এটলিষ্ট ভিক্টোৰিয়া মেমৰিয়েলটোতো চাই যাওঁ, তো সেই বুলিয়ে গ'লোঁ আৰু। ইয়াত তাহাঁতি গ'ল, এতিয়া আমি যাম, দুভাগে কেব বুক কৰি লৈছোঁ, এখনতে নহয়গৈ যিহেতু। ভাল লাগিছে দেই, এই ছাইডৰ এৰিয়াটো কিন্তু ধুনীয়া। আন্ধাৰ হৈ গ'ল, আহিলোঁ আৰু কলকাতা আহিলোঁ বুলি আহিলোঁ আৰু। ইয়াতো খেলি মেলি লাগিলে, দুখন গেট আছে, এখন ফ্ৰণ্টেদি সোমাব পাৰি, এখন বেকেদিও সোমাব পাৰি। আমি ঠিক ৰাস্তাই সোমালোঁ ফ্ৰণ্টেদি, ভণ্টিহঁত বেকেদি সোমালে। তাৰপাছত আমি যেনিবা ভিতৰত গৈ লগ হ'লোগৈ আৰু, অকণমান সময় ফটো চটো মাৰি এতিয়া পিছে উভতো আৰু। উভতোতে কিন্তু এতিয়া কিবাকিবি খাম, ইয়াতে ক'ল্ড ড্ৰিংকছ কিবাকিবি এনেকৈ সৰুকৈ তাৰমানে ষ্টলছবিলাক আছে আৰু, ষ্ট্ৰীট ফুড বুলি যিবিলাক কোৱা যায় আৰু। এয়া চাওক ভিক্টোৰিয়া মেমৰিয়েল, ঢেৰ মানুহ আছে, লাষ্টত মানে খেদালে আৰু পুলিচে, তাৰমানে ওলাই যা ওলাই যা বুলি ক'লে। তো তেনেকৈ কলত আমি ওলাই আহিছোঁ, মানে একেবাৰে অকণমান সময় এতিয়া এয়া ওলাই আহি বাহিৰত। একদম দেৱী চাবলৈ বুলি দেৱীৰ ৰূপ ধাৰণ কৰিয়ে ওলাইছোঁ, একদম ফুট লগিন লৈ ৰঙা শাড়ী পিন্ধি, আৰু এয়া হৈছে পূজাৰ জেগা। তো অকণমান খোজকাঢ়ি গ'লোগৈ চিটি চেণ্টাৰ মলৰ পৰা, অকণমান আগলৈ এখন পূজা মণ্ডপ আছে, বিৰাট ভিৰ, তাতে মেলাও লাগিছে, তাৰমানে মণ্ডপো আছে, বৰ ধুনীয়া দেই সজোৱাখিনি, তাৰমানে বিৰাট ধুনীয়া লাগিলে। এখনেই মণ্ডপ চালোঁ বেছিকৈ আৰু নুঘূৰিলোঁ, কাৰণ এইখিনি আমাৰ কাৰণে যথেষ্ট, কেঁচুৱা লৈ সৰু ল'ৰা ছোৱালী লৈ ইমানখিনিয়ে যথেষ্ট আৰু। ধুনীয়াকৈ পূজাও চালোঁ, এতিয়া আমি ষ্ট্ৰীট ফুড খাম আৰু। মাইনাহঁতে ডোচা খালে, ম'ম' খালে, ফুচকা খালে, ফুচকাচো মানে আপোনাৰ পুৰি ফুচকা আনো, আমাৰ ইয়াৰ নিচিনা নহয়, বৰ এটা ভাল নালাগিলে বাৰু খাই, তথাপিও আৰু কলকাতা আহিছোঁ বুলি কিবা এটা নতুন ট্ৰাই কৰিলোঁ। তো এনেকেই আমাৰ আজিৰ দিনটো গ'ল, এতিয়া অহা কাইলৈ আমাৰ ফ্লাইট আছে, যামগৈ আৰু। আমি ইয়াতে বহি একদম ম'ম' ডোচা সব খাই ললো, এতিয়া যাওঁ আৰু। মালে পেকিং কৰি লৈছোঁ, দেখিলে নহয় ডোচা ম'ম'বিলাক সেইবিলাকে পুৰা খালোঁ, পুৰা ভিৰ ইয়াত। এতিয়া যাওঁ, কাইলৈ ৰাতিপুৱাই ফ্লাইট আছে আমাৰ।